দেউতাই বিছানাত বহি পুঠি পঢ়ি আছে। তৰমুজ খাইছা? কেনে লাগিছে? ভাল লাগিছে? এখন খাবলৈ যাম আৰু মোবাইলত চাৰ্জ নাই, ৰাতিপুৱা লাইন নাই, গতিকে তাতে চাৰ্জ দিম। চাৰ্জ দি বিয়া খাবলৈ যাম। বিয়া খাই আকৌ মোবাইলটো লৈ আহি আপোনালোকে আকৌ মানে ভিডিঅ' দেখাম আৰু। ভাল লাগিলে খাই খানা চাও। মোৰ প্ৰিয় বস্তু দিছে, মাংস দিছে, মাংস নাখাওঁ মই বাৰু। পনীৰ আছে, পনীৰ আনচোন, মই মাংস নাখাওঁ। বহুত লগ পালো আজি, যি নহওক আমি একেলগে বহুত লগ পালো আজি, বহুত খানা হোৱা নাই। যিটো বাজি আছে চাউলটো আহি নাই, ক'ব নোৱাৰো। তই এতিয়া কি কৰি আছ? তই কি কৰি আছ? মই এতিয়া জীৱিত কাম কৰি আছো। কথা হ'ল কি, অতি চাব পৰা আছিলে নাই